প্ৰথমতে সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি এটা গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত কথা পাতিম। আৰু ইতিমধ্যে তোমালোকে ইউটিউব ভিডিঅ'ৰ যিটো থাম্বনেইল, সেই থাম্বনেইলটো চাই তোমালোকে ধৰিব পাৰিছা আজি আমি কিহৰ ওপৰত কথা পাতিম। আৰু ইতিমধ্যে তোমালোকৰ HSLC এক্সামিনেশ্যনৰ যিখন ৰুটিন, সেই ৰুটিনখন তোমালোকে পাইছা। আৰু 3 মাৰ্চৰ পৰা তোমালোকৰ এক্সাম ষ্টাৰ্ট হ'ব। গতিকে তোমালোকে এই সময়খিনি অপব্যয় নকৰি পেলাই সুন্দৰকৈ তোমালোকে এই সময়খিনি সুন্দৰকৈ পঢ়া শুনা মানে ধ্যান দিয়া এতিয়া। আৰু কিছুমান অদৰকাৰী কামত বা অপ্ৰয়োজনীয় কামত তোমালোকৰ এতিয়া সময় খৰচ কৰিবলৈ সময় নাই। গতিকে তোমালোকে এই সময়খিনি যথেষ্ট গুৰুত্ব দিয়া। আৰু আজিৰ যিটো মূল কথা বা আজিৰ এই ভিডিঅ'টোৰ যিটো মূল বিষয়, এই মূল বিষয়টো হ'ল যে তোমালোকৰ HSLC এক্সামিনেশ্যনত মানে ইংলিছৰ কুৱেশ্যন পেপাৰখনত তোমালোকৰ 6 মাৰ্কছৰ কাৰণে এখন এছে লিখিবলৈ আহিব। 6 মাৰ্কছৰ কাৰণে এখন এছে লিখিবলৈ আহিব। গতিকে এটা কথা হ'ল যে এছে তোমালোকে যিমানখিনি এছে চাইছা, আৰু যদি ইম্পৰ্টেণ্ট এছে তোমালোকে চোৱা নাই বা তোমালোকে কিখিনি ইম্পৰ্টেণ্ট মানে হ'ব তোমালোকে এতিয়ালৈকে গম পোৱা নাই, ধৰি লোৱা মানে এছেৰ কিখিনি চাব লাগিব, গতিকে ইয়াৰ ওপৰতো মই ভিডিঅ' বনাম ইম্পৰ্টেণ্ট এছেৰ ওপৰত, মানে HSLC 2023 কাৰণে কোনখিনি এছে ইম্পৰ্টেণ্ট হ'ব সেই ইম্পৰ্টেণ্ট এছেখিনিৰ ওপৰত মই ভিডিঅ' বনাম। আৰু এটা কথা হ'ল যে মূল কথাটো হ'ল যে যদি তোমালোকে যিখিনি চাইছা, ধৰি লোৱা এছে যিখিনি চাইছা বা এছে যিখিনি চাবা, সেই এছেখিনি যদি তোমালোকে তাৰ ভিতৰত যদি মানে পৰীক্ষাত কমন নাহে তেতিয়া তোমালোকে কি কৰিবা। গতিকে যদি কমন নাহে তেতিয়া তোমালোকে কোনো, তেতিয়া তোমালোকৰ এটা বেলেগ এটা অপশ্যন থাকিব, তোমালোকে তাতে ষ্টৰি ৰাইটিং লিখিব পাৰিবা, মানে ষ্টৰি ৰাইটিং এটাও আহিব, মানে হয় তোমালোকে এছে লিখিব লাগিব নহয় তোমালোকে ষ্টৰি লিখিব লাগিব। গতিকে তোমালোকে ষ্টৰিটো কেনেধৰণে লিখে তাৰ ওপৰতো তোমালোকে গুৰুত্ব দিবা, আৰু ষ্টৰি লিখাৰ ওপৰতো তোমালোকে গুৰুত্ব দিবা, আৰু ষ্টৰি কেনেধৰণে লিখে ইয়াৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ। আৰু যদি তোমালোকে ভিডিঅ'কেইটা চোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, তোমালোকে গৈ চাই ল'ব পাৰিবা। দিয়াই থাকিব ষ্টৰিটো, মানে মূল সাৰাংশটো তাত দিয়া থাকিব, অলপ অলপকৈ আভাস এটা দিয়া থাকিব। গতিকে সেই মানে অলপ অলপকৈ আভাস এটা দিয়া থাকিব তোমালোকৰ সাধুটোৰ, গতিকে সেই সাধুটো তোমালোকে মিলাই মিলি পেলাই অলপমান বহলাই লিখিব লাগে, 150 ৱৰ্ডছৰ ভিতৰত অলপমান লিখিব লাগে। গতিকে তাতে তোমালোকে কি কি থাকিব, ওপৰত এটা টাইটল দিব লাগিব, সাধুটোৰ এটা টাইটল ওপৰত দিব লাগিব, আৰু তোমালোকৰ টাইটলটো থাকিব 1 নম্বৰ, আৰু তলত এটা মৰেল দিব লাগিব, মানে সাধুটোৰ পৰা কি বুজি পালা, যেনে অসমীয়া নীতি শিক্ষা ধৰণৰ তেনেধৰণৰ এটা মানে এষাৰি বাক্য লিখিব লাগিব, মানে সাধুটোৰ পৰা তোমালোকে কি বুজি পালা বা আনক কি শিক্ষা দিব বিচাৰা সেই সাধুটোৰ পৰা। আৰু মাজতে অকণমান সাধুটো তাত যেনেধৰণে দিয়া আছে অলপমান বহলাই লিখিলে তোমালোকে এটা ভাল নম্বৰ পাবা। তোমালোকে 6 নম্বৰ তোমালোকে নাপালোঁ, সুন্দৰকৈ লিখিলেতো 6 নম্বৰ পাবাই, যদি ধৰি লোৱা কমকৈ হ'লেও তোমালোকে 4 নম্বৰ এটা লাভ কৰিবা। গতিকে তোমালোকে যদি এছে কমন নপৰে তেতিয়া তোমালোকে ষ্টৰি ৰাইটিং লিখিব পাৰা। গতিকে ষ্টৰি ৰাইটিঙৰ ওপৰতো তোমালোকে গুৰুত্ব দিবা, কেৱল ষ্টৰি ৰাইটিং বুলিয়ে নহয় দুয়োটাই চাই যাবা, আৰু যিটোৱেই তোমালোকে তাত তোমালোকে উজু পোৱা বা যিটোৱে তোমালোকে পাৰিম বুলি ভাবা সেইটোৱে কৰিবা। ধৰি লোৱা কেতিয়াবা কি হয় ষ্টৰি ৰাইটিং চাই যাবা, কেতিয়াবা আকৌ সাধুটো তোমালোকে লিখিব নোৱাৰিবও পাৰাগৈ তাত বা বুজি নাপাবও পাৰা, তেতিয়া তোমালোকৰ এছ এখন লিখিব পৰা মানে এছ এখন লিখিবলগীয়া হ'ব পাৰে। যদি এছ এ চাই যোৱা, এছ এ যদি নপৰে তেতিয়া আকৌ ষ্টৰিটো লিখিবলগীয়া হ'ব পাৰে, গতিকে দুটাই চাই যাবা। গতিকে তোমালোকে তেতিয়া তোমালোকৰ তেতিয়া মানে অসুবিধা নহয়, গতিকে তোমালোকে দুইটাই চাই যাবা। আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কমেণ্ট আৰু যিমান পৰা তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা।